সঁচা কয়ে আমেরিকায় আঙুলি টুঁয়ার দরে চীনতে সৃষ্টি হয়েছিল নাকি করোনা ভাইরাস? করোনা ভাইরাস আসলে মানুহে সৃষ্টি করা কৃত্রিম ভাইরাস নাকি? এই তথ্য দাঙি ধরেছে ডাক্তার লি মেং নামের এগারী বিজ্ঞানী, যি চীনের হয় আর ব্রিটেনের এক টক শোত প্রকাশ করেছে বিস্ফোরক সত্য। চাওক এই প্রতিবেদন। করোনাক লৈ পুনৰ বিতৰ্কৰ আৱৰ্তত ৰঙা চীন। চীনৰ বিজ্ঞানীয়ে এইবাৰ উদঙালে ৰঙা চীনৰ প্ৰকৃত স্বৰূপ। করোনা ভাইরাসক লৈ মহা বিস্ফোরণ চীনা বিজ্ঞানী লি মেঙৰ। আমেরিকাকে ধৰি বহু পশ্চিমৰ দেশে করোনা ভাইরাসৰ সম্প্ৰসাৰিত ৰূপৰ বাবে চীনক দোষারোপ কৰি আহিছে দীর্ঘদিন ধৰি। এইবাৰ চীনা বিজ্ঞানীয়ে বিস্ফোরণ ঘটাই কলে চীনৰ গৱেষণাগাৰতে চীনা চৰকাৰৰ প্ৰত্যক্ষ পৃষ্ঠপোষকতাতেই সৃষ্টি হৈছে করোনা ভাইরাস, আর করোনা ভাইরাস মানব সৃষ্ট এক কৃত্রিম ভাইরাস। ডক্টর লি মেঙৰ বিস্ফোরণ অনুসৰি 2019-20 চনত মানব জাতিলৈ চীনে দিয়া বিধ্বংসী উপহাৰ হ'ল করোনা ভাইরাস অর্থাৎ কোভিড-19। চীনে পূর্ব পরিকল্পিতভাবে উহানৰ এক গৱেষণাগাৰত এই ভাইরাস সৃষ্টি কৰিছিল বুলি এক ব্ৰিটিছ টক শ্ব'ত মন্তব্য কৰিলে ডক্টৰ লি মেঙে। লুজ উইমেন নামৰ এই ব্ৰিটিছ টক শ্ব'ত ডক্টৰ লি মেঙে কোৱা অনুসৰি প্ৰথমতে তেওঁক উহানত এক চিকিৎসা কেন্দ্ৰৰ দায়িত্ব দিয়া হৈছিল নিউ নিউমোনিয়াৰ ওপৰত অনুসন্ধান কৰিবলৈ। ঠিক সেই সময়তেই গোপনে অনুসন্ধান কৰি ডক্টৰ লি মেঙে উদ্ঘাটন কৰিছিল এই মানৱ জাতিৰ বাবে ভয়াৱহতা কঢ়িওৱা এই ভয়ংকৰ তথ্য। কৰোনাৰ উৎপত্তি সন্দৰ্ভত ডক্টৰ লি মেঙে ব্ৰিটেইনত কৰা এই মন্তব্যৰ পাছতেই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া বিশ্ব সমুদায়ৰ মাজত। করোনাক লৈ চীনৰ ভূমিকা সন্দৰ্ভত ইতিমধ্যে সন্দেহ প্রকাশ কৰি থকা দেশসমূহৰ উপৰিও দেশসমূহে বিশ্ব স্বাস্থ্য সন্থাৰ ভূমিকাক লৈও সন্দেহ প্রকাশ কৰিছে। চীনৰ অভিপ্ৰায় কি? ইয়াকে লৈ এতিয়া সমগ্র বিশ্ব তোলপাৰ। ইউহানৰ গৱেষণাগাৰত সঁচাকৈয়ে চীনে সৃষ্টি কৰিছিল নেকি এই মানৱ সভ্যতা ধ্বংসকাৰী ভয়াৱহ ভাইৰাস? এতিয়া বিশ্ব সমুদায়ৰ ওচৰত ডাঙৰ প্ৰশ্ন। ইণ্টাৰনেশ্যনেল ডেস্ক, নিউজ লাইভ।